Hello students, let's learn computer channel লৈ তোমালোক সকলোকে স্বাগতম জনাইছো আৰু আজিৰ ভিডিওটো হৈছে ক্লাস 12 ৰ ছাত্ৰ ছাত্ৰী সকলৰ কাৰণে যোন সকল ছাত্ৰ ছাত্ৰীয়ে আইটি বিষয়টো বাছনি কৰি লৈছা আৰু তোমালোকৰ স্প্ৰেডশীট কিতাপখনৰ যোনখিনি ফিল ইন দা ব্ল্যাঙ্কস আছিল হে ফিল ইন দা ব্ল্যাঙ্কস খিনি মই ইয়াৰ আগৰ ভিডিওটো দিছো আৰু তাৰ আগতে ওয়ার্ড প্ৰসেসিংৰ গুটেখিনি কোৱেশ্চন আনসাৰ দিছো গতিকে যদি তোমালোকে চোৱা নাই হেগিটা ভিডিও চাই লবা আৰু আজি মই তোমালোকৰ লগত স্প্ৰেডশীট কিতাপখনৰ কেটামান দৰকাৰী কোৱেশ্চন আনসাৰ আলোচনা কৰিম আৰু তোমালোকে স্ক্ৰিনত দেখা পাইছা 7টা চেপ্টাৰ আহিব হে 7টা চেপ্টাৰৰ আজি গুটে কোৱেশ্চনস খিনি ডিসকাস কৰিম গতিকে আহাচোন প্ৰথম কোৱেশ্চনটো লৈ যাও প্ৰথম কোৱেশ্চনটো হৈছে স্প্ৰেডশীটত হাইপাৰলিংক ফাংচনৰ গঠন বা সিনট্যাক্সটো লিখা এই প্ৰশ্নটো খুব কমন প্ৰশ্ন হয় হাইপাৰলিংক যোনটো ফাংশন বা ফৰ্মুলা আছে হে ফৰ্মুলাটো কিদৰে লিখা হয় তাৰ ফৰমেটটো লিখিবলৈ আহিয়ে থাকে গতিকে ইকুৱেল টু হাইপাৰলিংক ব্ৰেকেটৰ ভিতৰত URL কোটেশনৰ ভিতৰত তাৰ পিছত এটা কমা আৰু কোটেশনৰ ভিতৰত ফ্ৰেন্ডলি নেম আৰু URLত কি লিখিব লাগিব স্পেসিফাই দা লোকেশন অৰ্থাৎ ফাইলটোৰ পাথটো দিব লাগিব আৰু ফ্ৰেন্ডলি নেমত ঠাইত টাইপ এ নেম অৰ্থাৎ যিকোনো এটা নাম তোমালোকে দিব পাৰিবা গতিকে এইটোৱে হৈছে হাইপাৰলিংকৰ সিনট্যাক্স ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল হাইপাৰলিংক ইনসাৰ্ট কৰাৰ পদক্ষেপসমূহ লিখা যেতিয়া আমি প্ৰেক্টিকেল কৰিম তেতিয়া আমি কিদৰে হাইপাৰলিংক এটা ইনসাৰ্ট কৰিম আৰু হাইপাৰলিংক বহুত ধৰণেৰে ইনসাৰ্ট কৰিব পাৰি ফৰ্মুলা টাইপ কৰি বা মেনুত গৈ পেলাই পাৰো কিন্তু মই ইয়াৰ তাৰে এটা পদক্ষেপখিনি দি দিছো পদক্ষেপ 1 এখন ওয়ার্কশীট খোলা হ'ল পদক্ষেপ 2 লিংক কৰিব বিচৰা সেলটো ক্লিক কৰা হ'ল পদক্ষেপ 3 ইনসাৰ্ট মেনুত হাইপাৰলিংকত ক্লিক কৰা হ'ল পদক্ষেপ 4 লিংক কৰিবলগীয়া ফাইলখন ব্ৰাউজ কৰি লোৱা হ'ল পদক্ষেপ 5 এপ্লাইড ক্লিক কৰি ক্লোজ কৰা হ'ল এইকেইটা হৈছে আমি যেতিয়া প্ৰেক্টিকেল কৰিছিলো তেতিয়া আমি প্ৰেক্টিকেলত কৰা স্টেপছ কেইটা তোমালোকে এইদৰে স্টেপ 1 স্টেপ 2 কে বা পদক্ষেপ 1 পদক্ষেপ 2 এইদৰে লিখিলে মাৰ্কস পোৱাত সুবিধা হ'ব তাৰ পিছত আহিলে পাইভট টেবুল পাইভট টেবুল কি ইয়াৰ সুবিধা কি এটো এটা খুব দৰকাৰী কোৱেশ্চন হয় এটো আহি থকা দেখা গৈছে পাইভট টেবুল হৈছে যিকোনো এটা ডেটাবেছৰ সাৰাংশ বা সামাৰি বুলি কোৱা হয় ইংলিছত গতিকে যিকোনো এটা ডাঙৰ ডেটাবেছৰ যদি তোমালোকে সাৰাংশটো বা সামাৰিটো উলিয়াব লগা হয় তেতিয়াহলে পাইভট টেবুলৰ ইউজ কৰিব লাগিব পাইভট টেবুলৰ সুবিধা কি পাইভট টেবুলৰ সুবিধা তিনটা আছে এক নম্বৰটো হৈছে পাইভট টেবুলৰ সহায়ত ডাটাবেছ এটাৰ সহজে সৰ্ট কাউন্ট আৰু এভাৰেজ অফ ডাটাবিলাক চাব পাৰি নাম্বাৰ 2 হৈছে পাইভট টেবুলৰ সহায়ত কম সময়তে ডাটাবেছৰ ৰিপৰ্ট তৈয়াৰ কৰিব পাৰি আৰু নাম্বাৰ 3 হৈছে পাইভট টেবুলৰ সহায়ত কম কষ্টতে আমি ভিন ভিন ধৰণে ডাটাবিলাকৰ সাৰাংশবিলাক সলনি কৰি চাব পাৰো এইকেইটাই হৈছে পাইভট টেবুলৰ সুবিধা আৰু ইয়াৰ পাছত আহিলে পাইভট চাৰ্ট কি পাইভট চাৰ্টৰ সহায়ত আমি ছবি বা লেখৰ সহায়ত যিকোনো ডেটাবেছৰ সাৰাংশবিলাক চাব পাৰো আগতে পাইভট টেবুলত আমি কি কৰিছিলো তাত আমি সাৰাংশবিলাক চাইছিলো কিন্তু টেবুল আকৃতিতে আমি চাইছিলো যদি আমি চাৰ্ট আকৃতিত চাবলৈ যাওঁ সাৰাংশবিলাক তেতিয়া আমাৰ বেছি সহজ হয় ছবিৰ আকৃতিত যদি চাওঁ তেতিয়া আমাৰ বেছি সহজ হয় গতিকে পাইভট চাৰ্ট হৈছে লেখৰ সহায়ত যদি আমি ডেটাবেছ এটাক চাব বিচাৰো তেতিয়াহলে পাইভট চাৰ্টৰ সহায়ত আমি চাব পাৰো পাইভট চাৰ্ট ইনসাৰ্ট কৰা পদ্ধতিটো লিখা পদক্ষেপ 1 স্প্ৰেডশীট এখন ডাটাৰ সৈতে খোলা হ'ল পদক্ষেপ 2 ডাটা ৰেঞ্জটো সিলেক্ট কৰি লোৱা হ'ল পদক্ষেপ 3 ইনসাৰ্ট মেনুত গৈ পাইভট টেবুলৰ ভিতৰত পাইভট চাৰ্টত ক্লিক কৰা হ'ল পদক্ষেপ 4 ওকে ক্লিক কৰা হ'ল এখন নতুন ওয়ার্কশীট খোলা যাব পদক্ষেপ 5 ড্ৰেগ এণ্ড ড্ৰপৰ সহায়ত চাৰ্টবিলাক সহজে প্ৰস্তুত কৰা হয় গতিকে এইগিটা হৈছে পাইভট চাৰ্ট কিদৰে আমি প্ৰেক্টিকেল কৰিম তাৰ স্টেপছ ইয়াৰ পিছত আহিলে শুদ্ধ নে অশুদ্ধ লিখা এইকেইটা দিছো লাষ্টৰ চেপ্টাৰ গিটাৰ পৰা 7টা চেপ্টাৰ আহিব যেহেতু প্ৰথমটো হৈছে স্লাইচাৰ ইজ এ ফিচাৰ ইন্ট্ৰডিউসড ইন মাইক্ৰসফট এক্সেল 2010 ট্ৰু অৰ ফলছ শুদ্ধ নে অশুদ্ধ লিখিব লাগে আনসাৰটো দিয়াই আছে এটো ট্ৰু হয় স্লাইচাৰ অপচনটো মাইক্ৰসফট এক্সেল 2010 তে আছে গতিকে এটো শুদ্ধ তাৰ পিছত বি এ ওয়ার্কবুক মে নট বি এডিটেড বাই মাল্টিপল ইউজাৰ এখন ওয়ার্কবুক কেইবাজনো মানুহে ব্যৱহাৰ কৰিব নোৱাৰে বুলি কোৱা হৈছে
মাল্টিপল ইউজাৰে ইউজ কৰিব পাৰে নে নোৱাৰে ইয়াত নোৱাৰে বুলি দিছে কিন্তু পাৰে গতিকে আনসাৰটো ফলছ হ'ব we can merge copies of shared workbook into one final workbook আমি কেইবাখনো workbook একেলগে মাৰ্জ কৰিব পাৰো বুলি কৈছে হয় আমি কেইবাখনো worksheet বা workbook আমি মাৰ্জ কৰিব পাৰো সেই কাৰণে এটো আনসাৰটো হ'ব ট্ৰু মাৰ্জ মানে জয়েন কৰা we cannot protect a workbook using password আমি পাসওয়ার্ড দি পেলাই এখন ডকুমেন্ট প্ৰটেক্ট কৰিব নোৱাৰো এক্সেলত শুদ্ধ নে অশুদ্ধ এটো অশুদ্ধ হ'ব আমি নিজে পাসওয়ার্ড দি পেলাই এক্সেল শীটটো প্ৰটেক্ট কৰি থৈ দিব পাৰো গতিকে আনসাৰটো ফলছ লাষ্টৰটো হৈছে we can write comment to specific cell in worksheet আমি স্প্রেডশীটত কমেন্ট লিখিব পাৰো we can write comment to specific cell in worksheet গতিকে এটো এটা শুদ্ধ হয় আমি কমেন্ট লিখিব পাৰো সেল বিলাকত এগেইনষ্টত আমি নিজৰ মনৰ ইচ্ছা অনুযায়ী আমি এটা কমেন্ট লিখি থব পাৰো আৰু সেই কমেন্টটো যেতিয়া আমি টাচ কৰি দিয়াৰ লগে লগে কমেন্টটো ডিসপ্লে হৈ যায় গতিকে এটো হ'ব ট্ৰু আৰু এই প্ৰশ্নকেইটা তোমালোকৰ স্প্রেডশীট কিতাপখনৰ হয় ক্লাস 12 ৰ গতিকে এইখিনি দৰকাৰী কোৱেশ্চন হয় মই আকৌ কৈছো তোমালোকক আগৰ দুটা ভিডিও দিছো কোৱেশ্চন আনসাৰৰ ফাইনেলৰ কাৰণে সেই দুটাত আৰু কিছুমান কোৱেশ্চন আনসাৰ আছে দৰকাৰী কোৱেশ্চন আনসাৰ তোমালোকে সকলোৱে কপিত লিখি লবা আৰু ভিডিওটো আজি ইমানতে সামৰো ইয়াৰ পিছত পাৱাৰ পইণ্টৰ আছে আৰু এখন কিতাপ আছে তোমালোকৰ ওয়েব ডিজাইনিং সেইখিনি কোৱেশ্চন আনসাৰ ডিসকাস কৰিম গতিকে চাই থাকিবা তোমালোকে ভিডিওবিলাক আৰু কপিত লিখি যাবা থ্যাংক ইউ ষ্টুডেন্টস Thank you.